When there's no more hope is left in me, I can see what comes my way, and I'm always lost. Hello guys, welcome back to my YouTube channel. Namaskar, moi shyamali ma apnalukku punor moi YouTube video lo swagatam janaisu aru bahut dinor murot aji eta video lo aisu aru bahut din video diya hua nasile aji onno eta video lo aisu eya kono ahomya paghoror logot joito no hoy montu bhal lagigol asolde moi apnalukok dekhabo bisaisu je ekhon bidyaloy হাৰিয়ানাৰ এখন বিদ্যালয় তাত কোন কোন ছাত্ৰ ছাত্ৰীসকলে যেতিয়া বিদ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰিছে তেওঁলোকে সেৱাকাৰী সোমাই গৈছে আপোনালোকৰ মাজত তাৰে কিছু দৃশ্যাংশ দেখাব বিচাৰিছো আপোনালোকে চাওকচোন ভিডিঅ'টো চাই কেনে পালে আপোনালোকে জনাব আৰু এনেধৰণৰ নিয়ম আদৰ্শসমূহ যদি আমাৰ অসমতো আহে বা অসমৰ ল'ৰা ছোৱালী কণ কণ ছাত্ৰ ছাত্ৰীসকলেও যদি কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ পৰা যদি এই নিয়মসমূহ পালন কৰা দেখা যায় তেন্তে কেনেধৰণৰ হ'ব আপোনালোকে জনাবচোন আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে কমেণ্ট এটা কৰি দিব আৰু যদি সঁচাকৈ ভাল পালে তেন্তে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব প্লিজ